ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ কামৰূপ মহানগৰ জিলাৰ সোণাপুৰ ৰাজচক্ৰ অন্তৰ্গত পূব মালৈবাৰী গাঁও বুৰ গৈছিল বানত আৰু পৰিৱেশ দেখুৱাইছোঁ মই বৰ্তমান উপস্থিত আছোঁ সোণাপুৰ ৰাজচক্ৰ অন্তৰ্গত এই পূব মালৈবাৰী গাঁৱত আৰু নিশ্চয়কৈ এই বাসগৃহসমূহ বুৰ গৈছিলে বানপানীৰ ফলত আৰু যিহেতু আচলতে কলং নৈৰ পানী বৰ্তমান জলস্তৰ হ্ৰাস পাইছে তাৰ ফলত আচলতে পানী শুকাইছে আৰু নিশ্চয়কৈ যি স্থানীয় লোক আছে তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম কি ক'ব বাহনি পানী আহিছিলে কমিলে এতিয়া হয় এতিয়া যিহেতু আৰু কেইদিনমান আগৰ পৰাই যথেষ্টখিনি ক্ষতি হৈছে আমাৰ পশুধনৰ পৰা আৰম্ভ কৰি আমি এইগিলা ওখ ঠাই বিচাৰি যাব লগা হৈছে যোৱাকালি কিছুৰিলি পাইছো কিন্তু সেইখিনি আমাৰ পৰ্যাপ্ত নহয় আৰু লাগিছিল কাৰণ মানুহখিনি গোটেই আবদ্ধ হৈ আছে বাটবাটিত গোধনখিনিও মানে ওখ ঠাইত মানুহে যেনে তেনে কষ্ট কৰি অলপ পোহপাল দি আছে তাতে যদি আৰু চৰকাৰৰ ফালৰ পৰা সকাহ দিয়ে নিশ্চয় আৰু মানুহখিনিয়ে তাতকৈ বেছিকৈ গুৰুত্ব দিব লাগিছিল মেডিকেলৰ ব্যৱস্থাটো বৰ্তমান যেনেকৈ ঘৰ দুৱাৰবিলাকত পানী উঠিছিল এনেকুৱা এটা দুৰ্গন্ধময় পৰিস্থিতি হৈছে য'ত নেকি মেডিচিন ইউজ নকৰিলে মানুহ ঘৰত থাকে তাৰো হ'ব সেইকাৰণে আমি আপোনালোকৰ চেনেলৰ যোগেদি অনুৰোধ কৰিছোঁ যাতে চৰকাৰে অলপ গুৰুত্ব দিয়ে মেডিকেল কেম্প এটা কৰিলে নিশ্চয় মানুহে হয়তো কিবা এটা দুৰ্গন্ধ গেছ মানুহৰ বেমাৰ আজাৰ হ'ব পাৰে সেইখিনি কৰিলে নথৈ আনন্দ হ'ল হয় হয় নিশ্চয়কৈ বানপানী কমিছে নদীৰ জলস্তৰ হ্ৰাস পাইছে কিন্তু এতিয়া প্ৰয়োজন স্থানীয় লোকে বিচাৰিছে চৰ বিভাগীয় কৰ্তৃপক্ষই চিকিৎসাৰ ব্যৱস্থা কৰিব লাগে বিভিন্ন ৰোগৰ প্ৰাদুৰ্ভাৱ হোৱা বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু তেওঁলোকক চৰকাৰী সাহায্যৰ আৰু অধিক প্ৰয়োজন আছে